গুড আফটাৰনুন এভৰিওৱান। এতিয়া আবেলি 4টা বাজিছে, তামোল এখন খাই আছোঁ। এতিয়া মানধনিয়া চিনি আনিলোঁ, কিবা এটা বনাম ভাবিছোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। আজি আলহী মাতিছোঁ সন্ধিয়া চাহ খাবৰ কাৰণে, গতিকে কিবা এটাতো বনাবই লাগিব। ভাবিছোঁ আলহীক মই মটৰ ঘুগনি আৰু লুচি খুৱাম, গতিকে মটৰ ঘুগনি মই কেনেকৈ বনাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। সকলোৱে বনাব জানে, তথাপিতো মইনো কেনেকৈ বনাওঁ আপোনালোকৰ জানো জানিবলৈ মন যোৱা নাই। আৰু আপোনালোকে ভাবিছে চাগে এই কোভিড ছিটুৱেশ্যনত মই কিয় আলহী মাতিছোঁ। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চাই গৈ থাকিব, তেতিয়া আপোনালোকে গম পাব কাক মাতিছোঁ আৰু কিয় মাতিবলগীয়া হৈছে। এতিয়াৰ পৰাই আলহীৰ কাৰণে বনোৱাৰ যা যোগাৰ কৰোঁগৈ, কাৰণ আলহীৰ সৈতে কথা পাতিবও লাগিব অকলশৰীয়া মানুহ যেতিয়া। ব'লকচোন মইনো ঘুগনিখন কেনেকৈ বনাওঁ আপোনালোকে চাব। প্ৰথমতে লুচিখিনি বনাবৰ কাৰণে আটাখিনি মঠি লওঁ। আটাৰ লগত আধা কাপ চুজি লৈছোঁ, কেইটামান কালজিৰা লৈছোঁ, অকণমান নিমখ লৈ লৈছোঁ সোৱাদৰ কাৰণে, আৰু 3 চামুচমানৰ জোখত ৰিফাইন লৈ লৈছোঁ। এইখিনি ভালধৰণে ফচফচীয়া হোৱালৈকে মিক্স কৰি ল'ম। মিক্স কৰা হৈ গৈছে, এতিয়া কুহুমীয়া গৰম পানী অলপ অলপকৈ দি ডো এটা বনাই ল'ম। আটাৰ ডোটো বনাই হৈ গ'ল, এতিয়া এইটো ঢাকি আধা ঘণ্টাৰ কাৰণে ৰাখি থ'ম। তেতিয়ালৈ মটৰখিনি সিজাই লওঁ। মটৰখিনি কোমলাই থৈছিলোঁ, এটা প্ৰেচাৰ কুকাৰত দি দিলোঁ, আৰু এমুঠিমান কোমলাই থোৱা বুটো আছিলে ইয়াৰ লগতে মিক্স কৰি দিছোঁ। 2টা আলু টুকুৰা টুকুৰকৈ কাটি দি দিছোঁ, 3টা কেঁচা জলকীয়া দিছোঁ, আৰু 1টা ডাঙৰ পিঁয়াজ মিহিমিহিকৈ চুকলিয়াই কাটি দিছোঁ। এই যে কেঁচা পিঁয়াজ আৰু জলকীয়া দিছোঁ নহয়, ফ্লেভাৰটো যে কি ধুনীয়া হ'ব। 1 চামুচ নিমখ দিছোঁ আৰু গোটেইখিনি ঢাক যোৱাকৈ পানী দি দিছোঁ। ঢাকনিখন মাৰি দিলোঁ আৰু কুকাৰটো বাৰ্ণাৰত উঠাই দিলোঁ। আৰু ঘুগনিখন বনাবৰ কাৰণে পিঁয়াজ কাটি লৈছোঁ, আদা নহৰু থেতেলিয়াই লৈছোঁ, 2টা বিলাহী সৰু সৰুকৈ কাটি লৈছোঁ, জিৰা লৈছোঁ, ধনিয়া আৰু কাশ্মীৰী মিচ পাউডাৰ লৈছোঁ, হালধি লৈছোঁ, 2টা তেজপাত লৈছোঁ, 3টা শুকান জলকীয়া, লং, ইলাচি আৰু ডালচেনি লৈছোঁ, আৰু লাগিব মোক বাটাৰ। প্ৰেচাৰটোৱে 2টা চিটি মাৰিলে এতিয়া ঢাকনিখন খোল খোৱা লৈ পটাপট লুচিকেইখনমান বনাই লওঁ। দেখিছেনে ডোটোত ধুনীয়া ৰেষ্ট হৈ গৈছে। এতিয়া তেনেহ'লে পটাপট লুচি বনাই লওঁ। আলহী আহি গ'ল, পঢ়িবলৈ দি থৈ আহিলোঁ আৰু কথাও পাতি ল'লোঁ অকণমান সময়। প্ৰথমতে মই কামখিনি কৰি লওঁ, তাৰপিছত আপোনালোকৰ লগতো চিনাকি কৰাই আছোঁ। তেলত দিয়াৰ লগে লগে যেতিয়া লুচিখন ফুলি আহে নহয়, কাৰ কাৰ বাৰু মনটো ভাল লাগে কওকচোন, মোৰ হ'লে খুব ভাল লাগে। লুচি ফুলা লুচিখনৰ দৰেই মোৰ মনটো ফুলি যায়। সকলোৰে মনটো ভাল লাগে নহয়নে বাৰু, কি ধুনীয়া ফুলিছে দেখিছেনে। আমলেট কেইটামান বনাওঁ বুলি ভাবিছোঁ, তাৰ কাৰণে ডিমকেইটা ৰেডি কৰি লওঁ। কেঁচা জলকীয়া এটা মিহিমিকৈ কুটি দিছোঁ, আৰু 1টা ডাঙৰ চাইজৰ পিঁয়াজ সৰু সৰুকৈ কাটি দি দিছোঁ, জোখমতে নিমখ দিছোঁ, ধনিয়া পাত কেইটামানো দি দিছোঁ। টেৱাখন গৰম হোৱাত অকণমান মিঠাতেল দি সানি ল'লোঁ। এতিয়া অলপ অলপকৈ কণীৰ মিক্সাৰটো দি আমলেট বনাই ল'ম। আপোনালোকক দেখাম বুলি কৈছিলোঁ কিবা এটা, আৰু দেখুৱাই আছোঁ কিবা এটা। উল্টিয়াই পুল্টিয়াই দিলোঁ আমলেট ৰেডি। এতিয়া আহোঁ মেইন কামটোলৈ। লুচি ভজা কেৰাহীখনৰ পৰা ৰিফাইনখিনি আঁতৰাই ল'লোঁ আৰু তাতে মিঠাতেল দি দিছোঁ। মিঠাতেলখিনি গৰম হোৱাত তেজপাত, শুকান জলকীয়া, লং, ইলাচি, ডালচেনিকেইটা দি দিলোঁ, অকণমান লৰাই লৈছোঁ। এতিয়া কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ, পিঁয়াজখিনি ব্ৰাউন কালাৰ হোৱালৈকে ভাজিম। ভজা হৈ গৈছে, এতিয়া থেতেলিয়াই লোৱা আদা নহৰুখিনি দি দিছোঁ আৰু ইয়াৰ কেঁচা কেঁচা গোন্ধটো যোৱালৈকে ভাজি থাকিম। কেঁচা কেঁচা গোন্ধটো গৈছে, এতিয়া এইখিনি সময়তে জোখমতে হালধি দি দিছোঁ, কাটি লোৱা বিলাহীখিনি দি দিলোঁ, অকণমান নিমখ দি দিছোঁ যাতে বিলাহীখিনি সোনকালে জহি যায়। লৰাই ল'লোঁ, 2 মিনিটৰ কাৰণে ঢাকনিখন দি দিছোঁ। 2 মিনিটৰ পিছত ঢাকনি খুলি দিলোঁ, বিলাহীখিনি ধুনীয়াকৈ জহি গৈছে। এতিয়া এইখিনি সময়তে জিৰা, ধনিয়া আৰু কাশ্মীৰী মিচ পাউডাৰখিনি দি দিছোঁ,
ভাল ধৰণে মিক্স কৰি লম ধুনিয়াকে লৰাই ললো মছলাখিনি ভাজি থাকোঁতে কিন্তু জুইডাল সিমত ৰাখিব লাগিব মই জুইডাল সিমতেই থৈছোঁ প্ৰথমৰ পৰা এনেধৰণে দুই মিনিট সময় লৰাই ললোঁ তেল বিৰিঙি আহিছে কালাৰটো কি ধুনীয়া আছে দেখিছেনে এতিয়া এইখিনি সময়তে সিজাই থোৱা আলু মটৰখিনি দি দিছোঁ সিজোৱা আলু মটৰখিনি পানীৰ পৰা টুকি লৈছোঁ মছলাখিনিৰ লগত ভাল ধৰণে মিহলি কৰি ল'ম জুইডাল মিডিয়াম ফ্লেমত ৰাখি এইখিনি পাঁচ মিনিটমানৰ কাৰণে এনেদৰেই ৰাখি থ'ম মাজে মাজে অকণমান লৰাই দিছোঁ তলত যাতে লাগি নধৰে পাঁচ মিনিট হৈ গ'ল এতিয়া আলু মটৰ সিজোৱা পানীখিনি দি দিলোঁ এতিয়া জুইডাল হাই ফ্লেমত দি দহ মিনিটৰ কাৰণে উতলিবলৈ দিম যিহেতু ইয়াত গৰম পানী ব্যৱহাৰ কৰিছোঁৱেই গতিকে বেছি সময় নালাগে উতল আহিবলৈ দহ মিনিটৰ পিছত এক চামুচ বাটাৰ দি দিলোঁ আকৌ দুই মিনিটৰ কাৰণে উতলিবলৈ দিম বাটাৰ দিয়াৰ কাৰণে ঘুগনিখন খাবলৈ যে কিমান টেষ্টি হ'ব নহয় আপোনালোকে এবাৰ বনাই খাই চাবচোন এনেদৰে তেতিয়াহে গম পাব মানধনীয়া পাত কেইটামানো কাটি দিলোঁ আলহীক খোৱাবৰ কাৰণে ঘুগনি ৰেডি হৈ গ'ল এতিয়া মোৰ গোটেইখিনি বনোৱা কাম হৈ গ'ল গতিকে আপোনালোকক আলহীৰ লগত চিনাকি কৰি দিম তাৰ আগতে যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব এয়া আমাৰ নতুন আলহী মই যে কৈছিলোঁ অথলীয়া আলহী আহিব বুলি এয়া আহিছে একদম পাকঘৰত বহুৱাই লৈছোঁ নমস্কাৰ আৰু কামৰূপৰ হয় গতিকে আপোনালোকৰ কোনোবাই যদি চাই আছে চিনি পাই যদি জনাব কমেণ্ট কৰি পেলাই আৰু বাকীখিনিকো দেখাম কোনখন কেনেকৈ আছে এইখিনি বাকী আৰু আলহী এয়া কোন হেৰি আছিলে ন নামটো কৈ দিয়া কুলান কলিতা আৰু তোমাৰ নামটো কৈ দিয়া কংকন কলিতা ভিডিঅ' হৈ আছে নাই গোটেইকেইটা বহি আছে দেখাইছোঁ আপোনালোকৰ যদি কোনোবাই চিনি পাইছে তেনেহ'লে কমেণ্ট কৰি জনাব ন আৰু ইফালে দাদা বহি আছে দাদাৰ নামটো কি আছিলে শ্যামন্ত কলিতা আমাৰ ঘৰৰ নতুন ফেমিলি মেম্বাৰ গতিকে আপোনালোকক দেখাই থাকিম পিছত কৈ থাকিম ভিডিঅ'টো কণ্টিনিউ কৰি গৈ থাকিব আহিলে চাহ খোৱা হৈ গ'ল এতিয়া কিয় মাতিলোঁ আৰু তেখেতসকল কোন হয় আপোনালোকক নেক্সট ভিডিঅ'ত জনাই আছোঁ এইবাৰ গোটেই ডিটেইলছ ক'বলৈ হ'লে দীঘলীয়া হ'ব ভিডিঅ'টো গতিকে নেক্সট ভিডিঅ' চাই থাকিব ক'ভিড পৰিস্থিতিটো কিয় আজি তেওঁলোকক নিমন্ত্ৰণ কৰিলোঁ নেক্সট ভিডিঅ'ত আপোনালোকক জনাই আছোঁ তেনেহ'লে আজিলৈ আহোঁ নমস্কাৰ